নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল সকলোকে এবিউ চেনেল আসামিছলৈ পুনৰ এবাৰ স্বাগতম জনাইছো তোমালোকৰ মাজত আজি মই ক্লাস 10ৰ জেনেৰেল সায়েন্সৰ প্ৰি ফাইনেলৰ 2024 চনৰ এটা কোৱেশ্চন পেপাৰ লৈ আহিছো কাৰণ যি সকল ছাত্ৰ-ছাত্ৰীয়ে 2024 চনত মেট্ৰিক পৰীক্ষা দিব তেওঁলোকৰ কাৰণে সো 2024 চনত যি সকল ছাত্ৰ-ছাত্ৰীয়ে মেট্ৰিক পৰীক্ষা দিব তেওঁলোকৰ কাৰণে আজি মই বিজ্ঞানৰ কোৱেশ্চন পেপাৰৰ পৰা এটো কোৱেশ্চন পেপাৰৰ পৰা কিছুমান এমচিকিউ টাইপ আৰু লং কোৱেশ্চন ইম্পৰ্টেণ্ট চাই দেখুৱাই যাবলৈ চেষ্টা কৰিম গতিকে ছাত্ৰ-ছাত্ৰীসকল তোমালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিবা আৰু এনেধৰণৰ নিতৌ ভিডিঅ'সমূহ পাই থাকিবলৈ হ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলখন বজাই ৰাখিবা সো ছাত্ৰ-ছাত্ৰীসকল এতিয়া তোমালোকক মই এইটো কোৱেশ্চন পেপাৰৰ পৰা এমচিকিউ আৰু লং কুৱেশ্যন ইম্পৰ্টেণ্ট চাই দেখুৱাই যাম তোমালোকে স্ক্ৰিপ্ট নকৰকৈ চাই থাকা কোনকেইটা তোমালোকৰ শিকিলে বেছি ভাল হ'ব পৰীক্ষাৰ কাৰণে সো তোমালোকে 2 নম্বৰ কুৱেশ্যনটো প্ৰথমতে শিকিবা এমচিকিউ কাৰণে অপটল দাপোন এখনৰ ফকাছৰ দৈৰ্ঘ্য 3.5 চেণ্টিমিটাৰ এজন দন্ত চিকিৎসকে দাপোনখনৰ ব্যৱহাৰ কৰিলে দাপোনখনৰ পৰা আঁতৰত দূৰত্ব হ'ব লাগিব এইটো তোমালোকৰ ইম্পৰ্টেণ্ট আছে 3 নম্বৰ মানুহৰ হৃদযন্ত্ৰৰ মূলতে কি আছে মানুহৰ হৃদযন্ত্ৰটো মূলতে কি হ'ব এইটো বহুত দৰকাৰী প্ৰশ্ন তোমালোকে চাবা তাৰপিছত তোমালোকে শিকিবা 6 নম্বৰ দুটা চকুৰ বাবে মানুহৰ অনুভূমিক দৃষ্টিক্ষেত্ৰৰ প্ৰসাৰ প্ৰায় কিমান ডিগ্ৰী হ'ব এইটো ইম্পৰ্টেণ্ট প্ৰশ্ন এইকেইটা তোমালোকে শিকি যাবা তাৰপিছত আহিব পাৰে 7 নম্বৰ যৌন প্ৰজননন এক প্ৰজনন প্ৰক্ৰিয়াত য'ত কি থাকে এইটো এটা ইম্পৰ্টেণ্ট প্ৰশ্ন 7 নম্বৰটো তোমালোকৰ চাব লাগিব তাৰপিছত এচিড আৰু ঘাৰকৰ জলীয় দ্ৰব্যৰ ক্ষেত্ৰত তলত দিয়া কোনটো শুদ্ধকেইটা উক্তি শুদ্ধ কোনটো মানে উক্তি শুদ্ধ হ'ব কোনকেইটা উক্তি শুদ্ধ হ'ব সেইটো তোমালোকে লিখিবলৈ লাগিব বহুত দৰকাৰী প্ৰশ্ন 8 নম্বৰটো তোমালোকে চাবা এইফালে তোমালোকে শিকিবা 11 নম্বৰটো চোৱা দাঁতৰ অক্সাইডবোৰ সাধাৰণতে কি হ'ব এইকেইটা প্ৰশ্ন তোমালোকে চোৱাটো বহুত দৰকাৰী কাৰণ তোমালোকে এইকেইটাতো মুখস্থ কৰিব নালাগে জাষ্ট তোমালোকে শুদ্ধ আনচাৰকেইটা অলপ শিকি গ'লেই হৈ যাব তাৰপিছত তোমালোকে শিকিবা এনেধৰণে তোমালোকে 14 নম্বৰ বৈদ্যুতিক বৰ্তনী সাজিবলৈ ব্যৱহাৰ কৰা কপাৰ আৰু জিংকৰ শংকৰ ধাতু যিটো বিদ্যুতৰ সুপৰিবাহী নহয় শংকৰ ধাতুবিধ নাম হ'ল ধাতুবিধৰ নাম কি হ'ব নদীবান্ধৰ সন্দৰ্ভত তলৰ কোনটো সত্য নহয় এইফালে মানৱ দেহৰ মুদ্ৰ সৰবৰাহৰ শুদ্ধ পথটো কি হ'ব তাৰপিছত তোমালোকে শিকিবা তাৰপিছত তোমালোকে শিকিবা মই দেখুৱাই দিছোঁ ৰ'বা 21 নম্বৰ কোনটো বিকল্পৰ বাবে জীৱাশ্ম ইন্ধনক শক্তিৰ উৎস হিচাপে ব্যৱহাৰ কৰা অসুবিধা তাৰপিছত বিদ্যুৎ প্ৰবাহ বিদ্যুৎ বিবহন বিদ্যুৎ আধা এইটো নালাগে তোমালোকে শিকিবা এমচিকিউ 24 নম্বৰটো বিদ্যুৎ প্ৰবাহৰ চুম্বকীয় ক্ৰিয়াৰ ক্ষেত্ৰত তলৰ 4টা উক্তি উল্লেখ কৰা তাৰপিছত তোমালোকে 28 নম্বৰটো তোমালোকে চাবা গোলকীয় উষ্ণতা বৃদ্ধিৰ সৈতে জড়িত এটা পৰিঘটনা হৈছে এইটো লাগিব তাৰপিছত তোমালোকে শিকিবা 30 নম্বৰ কুৱেশ্যনটো ইম্পৰ্টেণ্ট 30 নম্বৰটো তোমালোকে চাবা তাৰপিছত 32 নম্বৰ বৰ্তমান প্ৰজাতিৰ পৰা নতুন প্ৰজাতিৰ গঠন প্ৰক্ৰিয়া কি বুলি কোৱা হয় এইটো শিকিবা তাৰপিছত তোমালোকে শিকিবা 34 নম্বৰ তলৰ কোনকেইটা মলৰ বাবে মৌলকেইটাৰ আৱিষ্কৃত হোৱাৰ পূৰ্বেই মেণ্ডেলিয়েভে তেওঁৰ তালিকাত ঠাই ৰাখি থৈ গৈছিল এইটো শিকিব লাগিব তাৰপিছত তোমালোকে শিকিবা তাৰপিছত 44 তলৰ কোনটো ৰাসায়নিক পৰিৱৰ্তন নহয় তলৰ কোনটো ৰাসায়নিক পৰিৱৰ্তন নহয় এতিয়া তোমালোকৰ কিছুমান লং প্ৰশ্ন আহি গৈছে তোমালোকে ইয়াৰ পৰা শিকিবা 49টো চোৱা দীৰ্ঘ ছেদৰ এপাহ ফুল অংকন কৰি বিক্ৰী পাহি গৰ্ভাশয় গৰ্ভদণ্ড গৰ্ভমুণ্ড পুংদণ্ড আৰু পৰাগধানী চিহ্নিত কৰা ফুল এপাহৰ পুংজনন অংগ আৰু সৃজনন অংগৰ নাম লিখা সো 49 যিটো দিছে তোমালোকৰ দীৰ্ঘছেদ এপাহ ফুল চিত্ৰ আঁকি পেলাই তোমালোকৰ নামকেইটা দিবলৈও ইয়াত প্ৰশ্নকেইটা মানে প্ৰশ্নটো দিব পাৰে যেনেদৰে দিব পাৰে দীৰ্ঘছেদ এপাহ ফুল চিত্ৰ অংকন কৰি তাৰ নামকেইটা বহুৱা বা তাৰ ব্যাখ্যা আগবঢ়োৱা এনেধৰণে দিব পাৰে ইয়াত কিন্তু নামকেইটা দি দিছে ফুলৰ তাৰপিছত তোমালোকৰ আহিব পাৰে এফালে চোৱা তাৰপিছত তোমালোকে 62 যিটো আছে বিকল্প বা অপৰম্পৰাগত শক্তিৰ উৎস দুটা বৈশিষ্ট্য বাকীকেইটা মই দিয়া নাই সেইকেইটা কমন নহয় সেইকাৰণে দিয়া নাই এতিয়া তোমালোকে 63 বৈদ্যুতিক মটৰৰ এটা চিহ্নিত চিত্ৰ অংকন কৰা ইয়াৰ ফলা আঙুঠিৰ ভূমিকা কি 64 উদ্ভিদৰ পানী পৰিৱেশনত ভাস্পমোচনৰ ভূমিকা কি 65 ব্লিচিং পাউডাৰ কেনেদৰে প্ৰস্তুত কৰা হয় ইয়াৰ দুটা ব্যৱহাৰ লিখা সো এইকেইটা তোমালোকৰ আছিলে লং প্ৰশ্ন মানে 2 মাৰ্কছৰ কাৰণে এইকেইটা তোমালোকে শিকি যাবা
So, tomorrow ke kita jodi practice kora, tetia hole tomorrow ko yar pa common poribo MCQ type kita jigita ase kita tomorrow ka cycle hoi jabo. Mukhosto tu koribo na lage. Etia tomorrow ke long question jigita ase kita hikile hobo. So, aji ekhani koi khomapta kolu dhonnobad.